ধুনীয়া শব্দ শুনিবলৈ পোৱা গৈছে, চৰাইৰ ধুনীয়া শব্দ। হাজাৰ হাজাৰ চৰাই এই গছত আহিছে, ৰাতিটো ইয়াত থাকিব আৰু ৰাতিপুৱা হ'লে খাদ্যৰ সন্ধানত বাহিৰলৈ ওলাই যাব। প্ৰকৃতিৰ এয়া নিয়ম, চৰাই গছত থাকি ভাল পায়, সেয়েহে বহুতো চৰাই, হাজাৰ হাজাৰ চৰাই এয়া মই দেখাবলৈ ওলাইছোঁ কিদৰে যিহেতু সন্ধ্যা সময়ত ঘৰলৈ উভতি আহিছে। এই সুন্দৰ শব্দ শুনিবলৈ পোৱা গৈছে, চৰাইৰ মাত, সুন্দৰ মাত শুনিবলৈ পোৱা গৈছে। এই হাজাৰ হাজাৰ চৰাই ঘৰলৈ উভতি আহিছে, যিহেতু চৰাই গছত থাকি ভাল পায়, সিহঁতে নিজ ঘৰলৈ উভতি আহিছে। আৰু ৰাতিপুৱা যেতিয়া সূৰ্য উঠিব, সিহঁতে আকৌ খাদ্যৰ সন্ধানত বাহিৰলৈ ওলাই যায়।